হ্যালো ফেমিলি, কা কৰছো আপোনালোকে? সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে এতিয়ালৈ লেবাৰ কাৰ্ডখন বনোৱা নাই, কেনেকৈ আপোনালোকে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে অনলাইনত আপোনালোকে লেবাৰ কাৰ্ডখন বনাব, আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আপোনালোকে প্ৰথমে লেবাৰ কাৰ্ডখন বনাবলৈ এই অফিচিয়েল ছাইডলৈ আহিব লাগিব। এই অফিচিয়েল ছাইডলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত প্ৰথমে আপোনালোকে এছ অ'ভাৰে কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আপোনালোকে চাব পাৰিছে। তাৰপিছত প্ৰথমে আপোনালোকৰ লেবাৰ অফিচ যোনটো হয় আপোনালোকৰ ওচৰৰ, সেই লেবাৰ অফিচখন আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ যাৰ নামত মানে এপ্লাই কৰিব তাৰ নামটো আপোনালোকে এই বক্সত টাইপ কৰি দিব। নেক্সট অপশ্যনটো আপোনালোকৰ দেউতাৰ নামটো দি দিব, যদি ঘৰৰ মহিলাই কৰে তেন্তে তেওঁৰ হাজবেণ্ডৰ নামটো দি দিব। তাৰপিছত ডেট অফ বাৰ্থ, জন্মৰ তাৰিখটো ইয়াত দি দিব আপোনালোকে। তাৰপিছত এই ব্ৰাউজাৰত ক্লিক কৰি আপোনালোকৰ মোবাইলৰ পৰা ইয়াত ডেট অফ বাৰ্থৰ যিকোনো এখন ডকুমেণ্ট আপলোড কৰি দিব, আধাৰ কাৰ্ড, পান কাৰ্ড, যিকোনো এখন কৰি দিব। আপোনালোকে যদি মোবাইলৰ পৰা কৰি আছে, আমাৰ ইয়াত চাব পাৰে আপোনালোকে 150 KB, PNG, JPEG, ইমেজ এইকেইটা কৰিব লাগে। কিন্তু আপোনালোকে মোবাইলৰ পৰা কৰিলে এইকেইটা বহুতো অসুবিধা, লেপটপ আৰু কম্পিউটাৰৰ পৰা বহুত সহজতে কৰিব পাৰে। কিন্তু ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো দ্বিতীয় লিংক দিয়া আছে, আপোনালোকে সেই লিংকটোত এটা ভিডিঅ' দিয়া আছে KB, MB, JPEG, PNG কেনেকৈ কৰিব সকলো আপোনালোকক দেখুৱাই দিম। সেই ভিডিঅ'টো আপোনালোকে গৈ চাই ল'ব। তাৰপিছত আপোনালোকে একদম সহজতে আপোনালোকে KB, MB, PNG, ইমেজ সকলো কৰি ল'ব পাৰিব। তাৰপিছত যিয়ে নহওক সেইটো কৰি ল'ব পাৰিব আপোনালোকে। তাৰপিছত তললৈ স্কুল কৰি আহিব, তললৈ স্কুল কৰি আহি প্ৰথমে আপোনালোকৰ যাৰ নামত এপ্লাই কৰিছে তাৰে এখন ফটো আপলোড কৰি দিব। ইয়াতো ফটোটো চাব পাৰে আপোনালোকে KB, MB, ছেম ভিডিঅ'টো চালে হৈ যাব আপোনালোকে। তাৰপিছত ছিগনেচাৰটো আপোনালোকে প্লেন এটা বহীত ছিগনেচাৰ কৰি আপোনালোকে ফটো মাৰি KB, MB বনাই ল'ব আপোনালোকে। তাৰপিছত আপোনালোকৰ মেল ফিমেল যি হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো আপোনালোকে এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ লেবাৰ কাৰ্ডৰ বিষয়ে ইয়াত কৈ দিছে অকণমান, আপোনালোকে নিজে পঢ়ি যাব। তাৰপিছত আপোনালোকৰ কাষ্টটো ছিলেক্ট কৰিব লাগে, যিটো হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ মেৰিটেল ষ্টেটাছ, আপোনালোকৰ মেৰিট নন মেৰিট এইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ এইটো আপোনালোকৰ অপশ্যনেল হয়। তাৰপিছত আপোনালোকে ইজ ইয়াৰ হাজবেণ্ড ৱাইফ ইজ এ মেম্বাৰ অফ, মানে আপোনালোকৰ যদি আপুনি নিজে কৰিছে তেন্তে আপোনাৰ ৱাইফে আগত যদি লেবাৰ কাৰ্ডখন বনাইছে তেন্তে আপুনি ইয়েছ কৰিব লাগে। যদি আপোনাৰ ৱাইফে কৰি আছে, যদি আপুনি আগত কৰিছে তেন্তে ইয়েছ কৰিব লাগে, যদি কোনেও কৰা নাই তেন্তে আপোনালোকে ইয়াত ন ৰাখিব। তাৰপিছত নেচাৰ অফ জব, আপুনি কি কাম কৰে আপোনাৰ কামটো ছিলেক্ট কৰিলে, যদি আপুনি যোন কামটো কৰে সেই কামটো যদি ইয়াত নাপায় তেন্তে আপুনি ইয়াত এটা অপশ্যন চাব পাব আদাৰ্ছ বুলি, এই অপশ্যনটো ছিলেক্ট কৰি দিব। অপশ্যনটো ছিলেক্ট কৰি দিব। তাৰপিছত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো ইয়াত দি দিব, আপোনাৰ গাঁৱৰ নাম, পুলিচ ষ্টেচন, এনেকুৱা আপোনাৰ কেইটামান আপুনি ইয়াত ফিল কৰি দিব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, ডিষ্ট্ৰিক্টটো আপোনাৰ কৰি ল'ব, ইয়াৰ পৰা ডিষ্ট্ৰিক্টটো কৰি ল'ব। তাৰপিছত আপোনাৰ ব্লকৰ নামটো ইয়াত কৰি ল'ব, ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ জি পি নেম, মানে আপোনাৰ গ্ৰাম পঞ্চায়ত নামখন ইয়াত ছিলেক্ট কৰিব। তেতিয়া আপোনাৰ এৰিয়াৰ পিনক'ডখন আপুনি এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ ওপৰত যে ফিল কৰিছে এড্ৰেছ যি যি এইসমূহ যদি ছেম থাকে তেন্তে আপোনালোকে ইয়াত চাব পাৰে, বক্স এটা আছে ছেম এজ দ্য প্ৰেজেণ্ট এড্ৰেছ, আপোনালোকে এই বক্সটোত টিক লগাই দিব। যদি এই বক্সটোত টিক লগাই দিয়ে তেন্তে আপোনালোকৰ ওপৰত ফিল কৰা ছেম ছেম আপোনালোকে ইয়াত ফিল হৈ যাব। তাৰপিছত আপুনি পাৰ্মানেণ্ট এড্ৰেছটো কৰিব নালাগে, কাৰণ আপুনি টিক দিয়াৰ লগে লগে ফিল হৈ যাব নিজে। যদি আপোনাৰ ছেম নহয় তেতিয়া আপুনি ফিল কৰিব লাগিব। তাৰপিছত আপোনাৰ বেংক একাউণ্ট নাম্বাৰ, আপোনাৰ বেংক একাউণ্ট নাম্বাৰটো ইয়াত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ বেংকৰ নামটো কি বেংকৰ হয়, SBI নহয় কি বেংক হয় যি হয় সেইটো আপোনালোকে ইয়াত লিখি দিব বেংকৰ নামটো। তাৰপিছত IFSC কোডটো লিখি দিব, তাৰ বেংক ব্ৰাঞ্চ নেম, ব্ৰাঞ্চখনৰ নাম লিখি দিব। তাৰপিছত আপোনালোকে তলে স্কুল কৰি আহি চাব বেংক পাছবুক ফাৰ্ষ্ট কপ পেজ, মানে আপোনাৰ বেংকৰ ফাৰ্ষ্ট পেজটো আপোনালোকে, মই পুৱাই আগতে ক'লোঁ এটা ভিডিঅ' আপলোড দিছে, আপোনালোকে ভিডিঅ' চাই KB, MB কৰিব পাৰিব। তাৰপিছত ব্ৰাউজাৰত ক্লিক কৰি আপুনি যিয়ে কৰিব লাগে আপোনালোকে কৰি ইয়াত আপলোড দিব পাৰিব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডটো ছেম প্ৰচেছতে গৈ আপলোড দি দিব ইয়াত ব্ৰাউজাৰত ক্লিক কৰি। তাৰপিছত আপোনাৰ ভোটাৰ আই ডি কাৰ্ডটো আপোনালোকে ইয়াত ক্লিক কৰি আপলোড দি দিব। তাৰপিছত আপোনাৰ ইয়াত চব পাইছে ডু ইউ হেভ এ আয়ুষ্মান ভাৰত কাৰ্ড, যদি আপোনাৰ আয়ুষ্মান ভাৰত কাৰ্ডখন আছে তেন্তে আপুনি ইয়েছ কৰিব, যদি নাই নকৰিব। তাৰপিছত আপোনাৰ এইকেইটা অপশ্যনেল হয়, এইকেইটা আপোনালোকে ফিল কৰিব নালাগে। তাৰপিছত আপোনাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, আপোনাৰ যি কামটো কৰিছে সেই কামটোৰ ওপৰত আপোনাৰ এক্সপিৰিয়েঞ্চ আছে নাই তাৰ ওপৰত এটা চাৰ্টিফিকেট আপুনি ইয়াত আপলোড দিব লাগিব। আপোনাৰ পঞ্চায়তত গৈ এই চাৰ্টিফিকেটটো ওলাব পাৰে, বা যাৰ
আন্ডাৰত আপোনালোকে কণ্ট্ৰেক্টৰ যোন কণ্ট্ৰেক্টৰ আণ্ডাৰত কাম কৰিছে তাৰ হাতৰ পৰা লিখা এখন দৰখাস্ত আনি লিখি ইয়াত আপলোড দিলে হৈ যাব আপোনালোকে। সেইখনো ফটো মাৰি আপোনালোকে 150 KB বা PNG বা JPEG কৰি ল'ব আপোনালোকে। তাৰপিছত আপোনালোকে চাব নমুনীৰ ডিটেইল, আপোনাৰ যদি ৰেড ষ্টাৰ নাথাকে তেন্তে আপোনালোকে এই অপশ্যনটো ফিল কৰিব, নহ'লে আপোনাৰ এপ্লাই নহ'ব। তাৰপিছত যাক নমুনি দিব বিচাৰে তাৰ নমুনীৰ নামটো ইয়াত ফিল কৰি দিব। তাৰপিছত নমুনি কিমান পাৰ্চেণ্ট শ্বেয়াৰ কৰিব খোজে সেই ইয়াত পাৰ্চেণ্টটো দি দিব। তাৰপিছত নমুনি ইয়েছ বয়সটো কিমান, বয়সটো ইয়াত দি দিব। আপুনি নমুনিৰ লগত ৰিলেশ্যনটো কি আপোনাৰ তাত লিখি দিব ইয়াত। তাৰপিছত নমুনিৰ এড্ৰেছটো ইয়াত দি দিব। তাৰপিছত ইয়াত চইচ ফটোত ক্লিক কৰি আপুনি নমুনি একপি ফটো আপলোড কৰি দিব। সেনেকুৱাই ছেম প্ৰচেছতে গৈ ভিডিঅ'টো চাই কৰি ল'ব KBMB-ত। তাৰপিছত আপোনালোকে চাব পাৰে নমিনেশ্যন ফৰ্ম কপি, আপোনালোকে ইয়াত যে চাব পাৰিছে প্ৰিণ্ট ব্লেংক নমিনেশ্যন ফৰ্ম, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিলে এই ফৰ্মটো আহিব। এই ফৰ্মটো আপোনালোকে যিকোনো কম্পিউটাৰ দোকানৰ পৰা গৈ ওলাই আপোনালোকে হাতৰ পৰা লিখি আপোনালোকে এই ফটো মাৰি PDF কৰি আপোনালোকে ইয়াত আপলোড দি দিব। তাৰপিছত নেক্সট অপশ্যনটো আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম কপি, আপোনালোকে ইয়াতো চাব পাৰিছে প্ৰিণ্ট ব্লেংক ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, আপোনালোকে ইয়াত ক্লিক কৰিলে ফৰ্মটো আহি যাব। এই ফৰ্মটো আপোনালোকে হাতৰ পৰা ফিল কৰি মোবাইলৰ পৰা ফটো মাৰি আপোনালোকে KBMB কৰি ল'ব। তাৰপিছত চইচ পেলাত ব্ৰাউজাৰত ক্লিক কৰি আপুনি ইয়াত আপলোড দি দিব। তাৰপিছত আপোনাৰ এই গেটটো চাব পাৰিছে, এই গেটটো অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনটো মোবাইল নম্বৰ দিছিলে আধাৰ কাৰ্ডৰ লিংক থকা সেই মোবাইলত এটা OTP যাব। সেই OTPটো আপোনালোকে এই বক্সটোত আপোনালোকে ফিল কৰি দিব। ফিল কৰি দিলে আপোনালোকৰ ফৰ্ম ফিল আপ কৰা কমপ্লিট হৈ যাব আপোনালোকৰ। তাৰপিছত আপোনাৰ জাষ্ট আপোনালোকে ইয়াত নেক্সট এজ পে'মেণ্ট আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে 100 rupees এটা পে' কৰিব লাগিব। এতিয়া আপোনালোকক এটা ৰেফাৰেঞ্চ নাম্বাৰ দিব, সেই নম্বৰটো আপোনালোকে ৰাখি ল'ব। তাৰপিছত এইটো আপোনালোকক এনেই জনাই দিছে আৰু কাৰ্ডৰ বিষয়ে আপোনালোকে নিজে পইচা পাব। আপোনালোকে এটা ৰেফাৰেঞ্চ নাম্বাৰ দি দিব, সেই নম্বৰটো আপোনালোকে ভালদৰে ৰাখি ল'ব কপি কৰি বা স্ক্ৰীনশ্বট মাৰি আপোনালোকে ৰাখি দিব। তাৰপিছত আপোনালোকে ষ্টেটাছখন চেক কৰিবৰ কাৰণে আপোনালোকে এই পেজৰ পৰা বেক যাব। বেক অহাৰ পিছত আপোনালোকে ইয়াত চাব পাৰে চেক ষ্টেটাছ বুলি অপশ্যনটো আছে, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো ৰেফাৰেঞ্চ নাম্বাৰ আছে সেই ৰেফাৰেঞ্চ নম্বৰটো আপোনালোকে এই বক্সত ফিল কৰি দিব। তাৰপিছত আপোনালোকে যোনটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো এই বক্সত দি দিব। দিয়াৰ পিছত আপোনালোকে জাষ্ট এই চেক বুলি অপশ্যনটো আছে, এই চেক বুলি অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিজেক্ট হৈছে নাই, একচেপ্ট হৈছে, এপ্ৰুভ হৈছে সকলোসমূহ আপোনালোকে চাব পাৰিব। আপুনি সম্পূৰ্ণ ডিটেইলসমূহ চাব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' যেতিয়া, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।